Hello everyone, welcome back to Exam Cracker. Today I am going to discuss Rule of Assam in Freedom Struggle Part 2. Part 1 to my 2019 this part 2 bahut important hoy apnaloke he part 2 sabo ajio he part 1 or pra comments ahe je ketia moi Rule of Assam in Freedom Struggle to provide korim so aji moi apnalokau sor etu provide koribolo loisu bahut important hobo upcoming exam or karane ঠিক আছে সো আমি আগৰ পাৰ্টত ডিসকাস কৰিছিলোঁ মহাত্মা গান্ধী অসমলৈ অহালৈকে 1921 লৈকে আমি ডিসকাস কৰিছিলোঁ ঠিক আছে তাৰ পাছৰখিনি আজি আমি ডিসকাস কৰিম সো মহাত্মা গান্ধী অসমলৈ চাৰিবাৰ আহিছিলে ওকে 1921 এবাৰ আহিছিলে তাৰ পাছতে আকৌ 5 বছৰৰ পাছত 1926 তাৰ পাছত আকৌ আহিছিলে আমাৰ 1934 আহিছিলে তাৰ পাছত আকৌ 1946 আহিছিলে এই ইয়েরকেইটা মনত রাখিব 21 26 34 46 ওকে 21 26 34 এন্ড 46 এইকেইটা ইয়েরত মহাত্মা গান্ধী অসমলৈ আহিছিলে বহুত কেইটামান রিজন লৈ পেলাই আমি সেই রিজনখিনি এতিয়া চাম সো মহাত্মা গান্ধী অসমলৈ অহাৰ কাৰণ ইয়াৰ লগত বহুতটা সম্পৰ্ক আছে আমাৰ ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট মহাত্মা গান্ধীয়ে এটা মেজৰ ৰোল প্লে কৰিছিলে ইন ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টত ওকে এণ্ড হি ভিজিটেড আসাম ফোর টাইমস এণ্ড ফার্স্ট টাইম হি ভিজিটেড ইন 1921 কিন্তু তার আগলৈকে কি হৈ আছিলে আমাৰ মহাত্মা গান্ধী অসমৰ প্ৰতি যোনটো ধাৰণা সেইটো কি হৈ আছে সেইটো আপোনালোকে জনা উচিত সো যেতিয়া অসমলৈ তেওঁ অহা নাছিলে তাৰ আগতে গান্ধীজীয়ে এখন কিতাপ লিখিছিলে যাৰ নামটো হৈছে হিন্দ স্বৰাজ ওকে এই হিন্দ স্বৰাজখনত তেওঁ অসমৰ বিষয়ে এটা গ্লুমি পিকচাৰ তেওঁ প্ৰভাইড কৰিছিলে এটা প'ৰ পিকচাৰ এটা বেয়া পিকচাৰ এটা প্ৰভাইড কৰা হৈছিলে কাৰণ তেওঁ তেনেকেই বিভিন্নজনৰ মুখৰ পৰা শুনিছিলে ঠিক আছে এণ্ড হি কনচিডাৰ দ্য আছামিজ পিপুল এজ এ ফ্ৰড এণ্ড বগাছ চ' অসমৰ মানুহবিলাকক ফ্ৰড আৰু বহুত মিথ্যাচাৰ হিচাপে তেওঁ গণনা কৰিছিলে অসমলৈ অহাৰ আগতে কাৰণ সেইটো সময়ত ইউৰোপীয়ান এটা দলৰ পৰা তেওঁ গম পাইছিলে অসমৰ বিষয়ে অলপ বেলেগ ধৰণে গম পাইছিলে তাৰ পাছত যেতিয়া তেওঁ 1921 অসমত আহিলে প্ৰথমবাৰৰ কাৰণে কিয় আহিছিলে বিকজ কি হৈছিলে অসমখন কংগ্ৰেছ প্ৰভিঞ্চৰ সেইটো সময়ত এটা পাৰ্ট হৈছিলে চ' 1921 ফৰ দ্য ফাৰ্ষ্ট টাইম আছাম বিকেম কংগ্ৰেছ প্ৰভিঞ্চ অ'কে ইন দিছ ইয়েৰ অল ইণ্ডিয়া কংগ্ৰেছ কমিটি মিটিং ৱাজ হেল্ড ইন গুৱাহাটী মহাত্মা গান্ধী ৱাজ ইনভাইটেড বাই ছেভাৰেল প্ৰভিঞ্চিয়েল লিডাৰ্ছ অফ আছাম ছাচেছ তৰুণৰাম ফুকন নবীন চন্দ্ৰ বৰদলৈ এণ্ড চন্দ্ৰনাথ শৰ্মা চ' অসমলৈ ইনভাইট কৰিছিলে মহাত্মা গান্ধীক তৰুণৰাম ফুকন নবীন চন্দ্ৰ বৰদলৈৰ লগতে চন্দ্ৰনাথ শৰ্মাই ঠিক আছে তাৰ পাছত যেতিয়া ইয়াৰ মেজৰ অবজেক্টিভ হ'ল মহাত্মা গান্ধী যে অসমলৈ আহিছিল তাৰ মেজৰ অবজেক্টিভটো হৈছে নন ভায়লেঞ্চৰ মেছেজটো স্প্ৰেড কৰা আৰু স্বৰাজৰ মেছেজটো স্প্ৰেড কৰা ইন হিজ এড্ৰেছ ইন দ্য মিটিং এট গুৱাহাটী হি আৰ্চ এভৰি ওৱান টু ইউনাইট টু এটেইন স্বৰাজ এণ্ড হি এণ্ড টু বয়কট দ্য ফৰেন গুডছ আৰু তেওঁ বিচাৰিছিলে যে অসমৰ মানুহেও কি কৰে ফৰেন গুডছবিলাক বয়কট কৰক আৰু স্বৰাজৰ কাৰণে সকলো ইউনাইটেড হওক আৰু সি তাৰ কাৰণে মহাত্মা গান্ধীজীয়ে ক্ষমাও বিচাৰিছিলে যে তেওঁ এটা মিছ পাৰ্চেপশ্যন লৈ আছিলে অসমৰ প্ৰতি তেওঁ একচুৱেল কথাটো জনা নাছিলে তাৰ কাৰণে সকলোৰে আছে তেওঁ ক্ষমা মাগিছিলে তেওঁ গুৱাহাটীতেই নহয় গুৱাহাটীৰ উপৰিও তেজপুৰ নগাঁও যোৰহাট ডিব্ৰুগড় তেওঁ তাতে তেওঁ মাছ এড্ৰেছ কৰিছিলে সকলোকে আৰু তেওঁ আচৰিত হৈছিলে আমাৰ অসমীয়া নাৰীৰ ভূমিকা দেখি পেলাই তেওঁ আচৰিত হৈছিলে আৰু অসমীয়া নাৰী যে নিজে সূতা কাটি তাঁত বব পাৰে কাপোৰ উলিয়াব পাৰে সেইটো দেখি তেওঁ আচৰিত হৈছিলে তাৰপাছত ইন 1926 ছেকেণ্ডবাৰৰ কাৰণে গান্ধী অসমত আহিছিলে কিয় আহিছিলে এনুৱেল কংগ্ৰেছ কনফাৰেঞ্চত জইন কৰিবৰ কাৰণে গুৱাহাটী এনুৱেল কনফাৰেঞ্চত জইন কৰিবৰ কাৰণে আহিছিলে আৰু গান্ধীয়ে তাতো স্বৰাজৰ কথা স্বৰাজৰ অবজেক্টিভ লৈ আহিছিলে আৰু এটা নতুনকৈ এটা অবজেক্টিভ লৈ আহিছে প্ৰহিবিশ্যন অফ ইনটক্সিকেটেড ড্ৰিংকছ এণ্ড ড্ৰাগছ তাৰপাছত 1934 থাৰ্ড টাইমৰ কাৰণে গান্ধী অসমলৈ আহিছিলে আৰু তেখেতৰ তেতিয়া মেইন এইম আছিলে দ্য হৰিজন মিছন ঠিক আছে হৰিজন মানে তেওঁৰ মতে হৈছে আনটাচেবলছ অকে অস্পৃশ্যতা
1932 কি হৈছে কলোনিয়াল গভৰ্ণমেণ্ট ডিচাইডেড টু এষ্টাব্লিছ ছেপাৰেট ইলেক্টৰেট ফৰ দ্য মাইনৰিটিজ অৰ আনটাচেবল চ' 1932 যোনটো আমাৰ গভৰ্ণমেণ্ট আছিলে সেই গভৰ্ণমেণ্টে কি কৰিছিলে ছেপাৰেট ইলেক্টৰেট ঘোষণা কৰিছিলে মাইনৰিটিখিনিৰ কাৰণে মাইনৰিটি মানে ডিপ্ৰেছ ক্লাছৰ কাৰণে ছেপাৰেট ছিটছ ফৰ উইমেনছ তাৰোপৰি খ্ৰীষ্টিয়ান যোনটো ধৰ্ম হয় তাৰ কাৰণে মুছলিমৰ কাৰণে ছেপাৰেট ইলেক্টৰেট তেওঁলোকে ঘোষণা কৰিছে 1932 কিন্তু গান্ধীজীয়ে এইটো পচন্দ কৰা নাছিলে তেওঁ বিচাৰিছিলে যে একচুৱেলি হি ছাপৰ্টেড দ্য এভলিউশ্যন অফ আনটাচেবিলিটি আনটাচেবিলিটি এভলিউশ কৰা তেওঁ বিচাৰিছিলে যে সকলো মানুহ সমান সেইকাৰণে বেলেগকৈ কাকো প্ৰাধান্য একচুৱেলি দিব নালাগে সকলো সমান হয় তেওঁ সেইকাৰণে আনটাচেবিলিটি এবলিচ কৰাটো বিচাৰিছে তেওঁ ছেপাৰেটলি কাৰোবাক দুখীয়া শ্ৰেণীৰ মানুহ বুলি গণ্য কৰাটো বিচৰা নাছিলে চ' তেওঁ হৰিজন সেৱক সংঘ যাক আমি কওঁ সেইটো স্থাপন কৰিছিলে আৰু তাৰ কাৰণে 1934 অসম ভিজিট কৰিছিলে আৰু তাৰ কাৰণে তেওঁ এই আনটাচেবিলিটি দূৰ কৰিবৰ কাৰণে অস্পৃশ্যতা দূৰ কৰিবৰ কাৰণে তেওঁ একচুৱেলি জেলৰ পৰাই 1932 তেওঁ অনশন আৰম্ভ কৰিছিলে ঠিক আছে আফটাৰ হিজ ষ্ট্ৰং নন ভায়লেণ্ট প্ৰটেষ্ট ফাইনেলি পুনা পেক টু ৱাজ কণ্ডাক্টেড হুৱে দ্য কলনিয়েল গভৰ্ণমেণ্ট ৰিট্ৰেটেড দেয়াৰ আৰ্লিয়াৰ ডিচিশ্যন চ' ইয়াতে কি হৈছিলে তেওঁ অনশন আৰম্ভ কৰিলে জেলৰ পৰাই তাৰ পাছত পুনা পেক্ট হ'ল পুনা পেক্ট কাৰ কাৰ মাজত হয় এইটো আপোনালোকে জানিব লাগিব পুনা পেক্ট মহাত্মা গান্ধী আৰু আম্বেদকাৰৰ মাজত হৈছিলে আৰু কোনখন জেলৰ পৰা তেওঁ ইয়াৰ প্ৰটেষ্ট কৰিছিলে সেইটো কেতিয়াবা আহে দেন ইয়াৰ উত্তৰটো হ'ব য়েধাৰবা জেল ঠিক আছে য়েধাৰবা জেলৰ পৰা তেওঁ 1932 এই প্ৰটেষ্টটো আৰম্ভ কৰিছিলে অস্পৃশ্যতা দূৰীকৰণৰ কাৰণে তাৰপাছতে পুনা পেক্ট হয় আৰু পুনা পেক্টৰ জৰিয়তে কি হৈছিলে এইটো আপোনালোকে অসম এক্সাম পাৰ্পাছৰ কাৰণে মনত ৰাখিব লাগিব গান্ধী আৰু আম্বেদকাৰৰ মাজত হৈছিলে এই পুনা পেক্টটো অ'কে আৰু হৰিজন সেৱক সংঘত ইয়াৰ পাছতে মহাত্মা গান্ধীয়ে ফৰ্ম কৰিলে হৰিজন সেৱক সংঘ আনটাচেবিলিটি দূৰীকৰণৰ কাৰণে আৰু কেতিয়া পুনা পেক্ট হৈছিলে এইটোও কেতিয়াবা আপোনালোকৰ আহে প্ৰশ্ন ডেট ইজ 25 ছেপ্টেম্বৰ 1932 এইটো আপোনালোকে মনত ৰাখিব পুনা পেক্ট হৈছিলে 25 ছেপ্টেম্বৰ 1932 অ'কে চাওক 1932ত পুনা পেক্ট হ'ল ৰাইট তাৰপাছতে 1934 তাৰ দুবছৰ পাছত অসমত আহিলে যাতে তেওঁ অস্পৃশ্যতা দূৰ কৰিব পাৰে আনটাচেবিলিটিৰ লগত ৰিলেটেড কোনটো আৰ্টিকল আমাৰ সংবিধানত আছে আপোনালোকে মোক কমেণ্ট ছেকশ্যনত ক'ব কাৰণে নাপাহৰিব আৰ্টিকল হুইচ ইজ ৰিলেটেড টু দ্য আনটাচেবিলিটি অ'কে গান্ধী এগেইন ভিজিটেড আসাম ইন 1946 ফৰ দ্য ফোৰ্থ টাইম ফৰ দ্য এক্সপানশ্যন অফ চাৰ্টিং কনষ্ট্ৰাকটিভ ৱৰ্ক ফৰ দ্য হৰিজন সেৱক সংঘৰ কনষ্ট্ৰাকটিভ এক্টিভিটিজৰ কাৰণে তেওঁ 1946 আকৌ এবাৰ অসম ভিজিট কৰিছিল তাৰপাছতে আৰু এটা টপিক ডিছকাছ কৰোঁ যে ইনক্লুজন অফ চিলহেট ইছ্যুজ অফ লেংগুৱেজ এণ্ড আইডেণ্টিটি ডেট ইজ এই টপিকটো লগতো অসমৰ বহুত ভূমিকা আছে কাৰণ চিলহেট ডিষ্ট্ৰিক্টটো ইনক্লুজন কৰা আমাৰ অসমৰ ইতিহাসৰ এটা গুৰুত্বপূৰ্ণ অধ্যায় হয় ঠিক আছে আৰু আপোনালোকে জানেই চিলহেট ৱাজ এ পাৰ্ট অফ বেংগল বেংগলৰ এটা পাৰ্ট আছিলে এণ্ড ইট বিকাম এ ডিষ্ট্ৰিক্ট অফ আসাম অনলি 1870s এণ্ড আৰ চিলহেট ৱাজ এ ফ্ৰণ্টিয়াৰ ডিষ্ট্ৰিক্ট অফ বেংগল পায়ৰ টু দ্য ইনক্লুজন অফ আসাম এজ এ নৰ্থ ইষ্টাৰ্ণ প্ৰভিঞ্চ অফ ব্ৰিটিছ ইণ্ডিয়া ইন 1874 চ' চিলহেট অসমৰ এটা পাৰ্ট হ'ল মানে সেইটো সময়ত কি হৈ আছিলে আমাৰ নৰ্থ ইষ্টাৰ্ণ প্ৰভিঞ্চ বুলি যাক কোৱা হয় ৰাইট এণ্ড চিলহেট বিকাম এ পাৰ্ট অফ এডমিনিষ্ট্ৰেটিভ প্ৰভিঞ্চ অফ আসাম দ্য চিলহেট এ বেংগল ডিষ্ট্ৰিক্ট ৱাজ থ্ৰাষ্ট ইন টু দ্য আসাম কিন্তু এই চিলহেট ডিষ্ট্ৰিক্টখন যে ভাগ হ'ল ঠিক আছে এই ভাগ হওঁতে চিলহেট ডিষ্ট্ৰিক্টৰ যোনখিনি মানুহ আছিলে তেওঁলোকেও ছাপৰ্ট কৰা নাছিলে বাংলাদেশ শ্ব' আৰু যোনখন অসমৰ হয় অসমৰ মানুহখিনিও এইটো পচন্দ কৰা নাছিলে
কালচারেলি এণ্ড হিষ্টৰিকেলি চিলহেট ওয়াজ এ বেংগল ডিষ্ট্ৰিক্ট আণ্ডাৰ দ্য কমিশনাৰশ্বিপ অফ ঢাকা। ওকে, সো সেইকাৰণে হিষ্টৰিকেলিও বেলেগ হয় অসমৰ পৰা, তেওঁলোক পৃথক আৰু কালচাৰেলিও পৃথক হয়। কিন্তু আমাৰ ব্ৰিটিছ গভৰ্ণমেণ্টে কি কৈছিলে, ডিভাইড এণ্ড ৰুল পলিচি আপোনালোকে জানে, সেইটো একচুৱেলি এপ্লাই কৰিব বিচাৰিছিলে। সেইকাৰণে যাতে জাতিগত পাৰ্থক্য আহক, তাৰ কাৰণে চিলহেট ডিষ্ট্ৰিক্টখন অসমত অসমৰ লগত চামিল কৰিছিলে বুলি জনা যায়। এটা ইম্পৰ্টেণ্ট ডাটা আপোনালোকে মনত ৰাখিব, 1874ৰ পৰা 1947ৰলৈকে চিলহেট ডিষ্ট্ৰিক্টখন আমাৰ অসমৰ এটা পাৰ্ট আছিলে। 1874 to 1946, দাছ দ্য ইনক্লুজন অফ চিলহেট ইন আসাম ক্ৰিয়েট এ কাইণ্ড অফ আইডেণ্টিটি ক্ৰাইচিছ। অসমৰ মানুহেও ভাবিছিলে তেওঁলোকৰ আইডেণ্টিটিৰ ওপৰত প্ৰভাৱ পৰিব, সেইকাৰণে তেওঁলোকে ইয়াক পচন্দ কৰা নাছিলে। তাৰপিছতে আন এটা অধ্যায় ডিছকাছ কৰোঁ, জৱাহৰলাল নেহৰু এণ্ড আসাম। অন 28 November 1937 জৱাহৰলাল নেহৰু অসমলৈ আহিছিলে। ইয়াৰটো মনত ৰাখিব, যেনেকৈ মহাত্মা গান্ধীৰ আপোনালোকে মনত ৰাখে 1937, 28 অক্টোবৰত জৱাহৰলাল নেহৰু আহিছিলে। আৰু জৱাহৰলাল নেহৰু অসম আগমনৰ যোনটো ইয়াৰ ফাইদা উঠাই পেলাই কি কৰিছিলে, একচুৱেলি ইয়াৰ সুবিধা লৈ পেলাই অম্বিকাগিৰি ৰায়চৌধুৰী আৰু নীলমণি ফুকনে কি কৈছিলে, অসম প্ৰভিঞ্চিয়েল কংগ্ৰেছৰ হৈ তেওঁলোকে এখন মেম'ৰেণ্ডাম প্ৰস্তুত কৰি ওলাইছিলে। আৰু এই মেম'ৰেণ্ডাম প্ৰস্তুত কৰি ওলাইছে, তাৰোপৰি তেওঁলোকৰ সমৰ্থনতে অসমীয়া সংৰক্ষণী সভাও গঠিত হৈছিলে। অম্বিকাগিৰি ৰায়চৌধুৰী এণ্ড নীলমণি ফুকন আৰ্ছ নেহৰু থ্ৰু এ মেম'ৰেণ্ডাম টু লুক আফটাৰ দ্য প্ৰভিঞ্চ এণ্ড ইনষ্ট্ৰাক্ট দ্য আসাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ টু ছল্ভ দিছ প্ৰেছিং প্ৰব্লেম। মানে প্ৰেছিং প্ৰব্লেম মানে কিখিনি প্ৰব্লেমৰ কথা কৈছে, চিলহেট ডিষ্ট্ৰিক্টখন অসমৰ পাৰ্ট হৈছিলে, তাৰ কাৰণে বহুত আনৰেষ্ট হৈছিলে, মানুহবিলাকে য'তে ত'তে প্ৰটেষ্ট কৰিছিলে। এই আনৰেষ্টবিলাক ৰিমুভ কৰিবৰ কাৰণে অম্বিকাগিৰি ৰায়চৌধুৰী আৰু নীলমণি ফুকন দুয়োজনে লগ হৈ পেলাই অসম প্ৰভিঞ্চিয়েল কংগ্ৰেছ তৰফৰ পৰা চিলহেট ডিষ্ট্ৰিক্টখন আকৌ যাতে অসমৰ পৰা পৃথক হৈ যায়, তাৰ কাৰণে তেওঁলোকে তাৰ চেষ্টা কৰিছিলে। কিন্তু ইয়াত এটা ইম্পৰ্টেণ্ট কথা মনত ৰাখিব, নেহৰু ৱাজ নট ইণ্টাৰেষ্টেড ইন ইট। নেহৰু ইয়াত চিলহেট ডিষ্ট্ৰিক্ট আৰু অসমৰ যোনটো ইছ্যু হৈ আছিলে সেইটোত ইণ্টাৰেষ্টেড নাছিলে। তাৰোপৰি তেওঁ এটা ৰিপ্লাই দিছিলে তেওঁলোকক, replied the question of silhet separation and immigration might be important for Assam, but it was a tiny issue compared to the bigger problems that the country was facing. So amar country khone india khone jitu stage ot asile hetu homoy hei tulonat অসম আৰু চিলহেটৰ যোনটো ইছ্যু হয় সেইটো এটা বহুত সৰু ইছ্যু হয়, ইমিগ্ৰেশ্যন প্ৰব্লেমটো এটা সৰু ইছ্যু হয় বুলি তেওঁ নেহৰুৱে তাৰ ৰিপ্লাই দিছিলে। অ'কে, চ' দেয়াৰ ৱেৰ চাম ভিজিবল ডিফাৰেঞ্চেছ এবাউট দ্য এছপাইৰেশ্যন অফ দ্য লিডাৰ্ছ এট দ্য চেণ্ট্ৰেল লেভেল এণ্ড দ্য ৰিজনেল লেভেল। চ' অসমত কি হৈ আছিলে, চিলহেট ডিষ্ট্ৰিক্টখন অসমৰ লগত লগ হোৱাৰ কাৰণে অসমৰ মানুহ আৰু অসমৰ লিডাৰবিলাকে বহুত প্ৰটেষ্ট কৰি আছিলে। কিন্তু এট দ্য ছেইম টাইম কি হৈছিলে, চেণ্ট্ৰেল লেভেলত মানে ব্ৰিটিছ ইণ্ডিয়াটো বা চেণ্ট্ৰেল লেভেলৰ যোনখিনি লিডাৰ আছিলে জৱাহৰলাল নেহৰু, তেওঁলোকে ভাবিছিলে যে এইটো এটা সৰু টপিক হয়, চ' এইটো কাৰণে এইটোৰ ওপৰত তেওঁলোকে একো গুৰুত্ব দিয়া নাছিলে সেইটো সময়ত। আৰু কাণ্ট্ৰিৰ যোনখন প্ৰব্লেম হয়, যোনটো স্বাধীন হোৱাৰ যোনটো কল্পনা, সেই তাৰ ওপৰতহে তেওঁলোকে গুৰুত্ব দিছিলে। চ' ইয়াত আমি কি দেখা পাওঁ, এটা চেণ্ট্ৰেল আৰু ৰিজনেল লেভেলত এটা ডিফাৰেঞ্চ দেখা পাওঁ। অ'কে, চ' ইমানখিনিলৈকে আজি আমি ডিছকাছ কৰিলোঁ। নেক্সট পাৰ্ট 3, ৰুল অফ আসাম ইন ফ্ৰীডম ষ্ট্ৰাগল, তাৰ ওপৰত মই নেক্সট এটা পাৰ্ট আপোনালোকৰ ওচৰলৈ অতি সোনকালে লৈ আহিম। আপোনালোকে যদি আমাৰ কোৰ্চসমূহ ল'ব বিচাৰিছে ফৰ আসাম গভৰ্ণমেণ্টেল এক্সাম, ফ্ৰম ফাৰ্ষ্ট ছেপ্টেম্বৰৰ পৰা আমাৰ আসাম ছেক্ৰেটেৰিয়েটৰ বেটচ এটা ষ্টাৰ্ট হ'ব। যদি আপোনালোকে আসাম ছেক্ৰেটেৰিয়েটৰ বেটচটো জইন কৰিব বিচাৰিছে GS এণ্ড কোৱান্টিটেটিভ এপ্টিটিউডৰ কাৰণে, অ'কে, এই দুটা ছাবজেক্টৰ কাৰণে, তেতিয়াহ'লে আমাৰ স্ক্ৰীনত দিয়া নাম্বাৰ 6000575929 নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে। তাৰোপৰি 1 ছেপ্টেম্বৰত আমাৰ আসাম ছেক্ৰেটেৰিয়েট আৰম্ভ হ'ব যোনটো চিলেবাছ হয়। তাৰ পাছত 2 ছেপ্টেম্বৰৰ পৰা আসাম গভৰ্ণমেণ্টেল এক্সামবিলাকৰ কাৰণে আমাৰ টেষ্ট ছিৰিজ ষ্টাৰ্ট হৈছে 2 to 5 ছেপ্টেম্বৰ, ৰাইট? চ' আপোনালোকে ইয়াত জইন কৰিব পাৰে আৰু ডিটেইলছ জানিবৰ কাৰণে এই নাম্বাৰটোত যোগাযোগ কৰিব পাৰে। থেংক ইউ ফৰ ৱাচিং এণ্ড গড ব্লেছ ইউ অল।